নমস্কাৰ আপুনি চাই আছে সুপারফাস্ট মৰাণা গগৈ ৰাজ্যত বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ খুমবাৰৰ দিনটোত নতুনকৈ আক্ৰান্ত হৈছে 267 জন ৰাজ্যত মুঠ আক্ৰান্তৰ সংখ্যা 5853 জনলৈ বৃদ্ধি প্ৰাগ পাইছে চিকিৎসাধীন ৰোগীৰ সংখ্যা বৰ্তমান চিকিৎসাধীন হৈ আছে 2276 জন সুস্থ হৈ চিকিৎসালয় এৰিছে 3567 জন খুমবাৰৰ দিনটোত ৰিলিজ দিয়া হৈছে 77 জন বিশ্বত কৰোনা আক্ৰান্তৰ সংখ্যা 91,88,000 লোক মৃতকৰ সংখ্যা 4,74,000লৈ বৃদ্ধি আমেৰিকাত আক্ৰান্ত 23,88,000 লোক আমেৰিকাত মৃত্যু হৈছে 1,22,000 লোকৰ ব্ৰাজিলত আক্ৰান্ত 11,11,000 লোকৰ ব্ৰাজিলত মৃত্যু ঘটিছে 51,000 লোকৰ ৰাছিয়াত আক্ৰান্ত হৈছে 5,92,000 লোক 10খন দেশত 2,00,000 লোক আক্ৰান্ত হৈছে 19খন দেশত আক্ৰান্ত 1,00,000কৈ লোক পাকিস্তানৰ আক্ৰান্তৰ সংখ্যা 1,81,000 বাংলাদেশত আক্ৰান্ত হৈছে 1,15,000 লোক ফটাকিল কামবাৰীত কৰোনাক লৈ আতংক তিনিদিন পূৰ্বে এগৰাকী মহিলাৰ দেহত ধৰা পৰিছিল কভিড-19 পজিটিভ ফটাকিলত ভাড়াতীয়া হিচাপে আছিল মহিলাগৰাকী সংস্পৰ্শলৈ অহা লোকক স্বাব টেষ্ট নকৰাৰ অভিযোগ প্ৰশাসনক অৱগত কৰাৰ পাছতো গুৰুত্ব নিদিয়াৰ অভিযোগ মহানগৰীৰ প্ৰতীক্ষা হস্পিটেলৰ কৰোনা আতংক হস্পিটেলৰ চিকিৎসাধীন এগৰাকী মহিলাৰ দেহত কভিড পজিটিভ আক্ৰান্ত মহিলাগৰাকীয়ে বেডকোচিৰ স্বাতী কুমাৰী গৰ্ভৱতী অৱস্থাত ভৰ্তি কৰোৱা হৈছিল আক্ৰান্ত মহিলাগৰাকীক সন্তান প্ৰসৱৰ পাছত স্বাব টেষ্টত ধৰা পৰে কভিড পজিটিভ স্বাস্থ্য বিভাগে মহিলাগৰাকীক GMCHলৈ প্ৰেৰণ কৰে আক্ৰান্ত মহিলাগৰাকীৰ নাই কোনো ধৰণৰ ভ্ৰমণ বৃত্তান্ত পুনৰ কৰোনাত আক্ৰান্ত হ'ল আৰক্ষী পানবজাৰ যান বাহন শাখাৰ পৰিদৰ্শক আক্ৰান্ত মস্কো শইকীয়া নামৰ আৰক্ষী পৰিদৰ্শক আক্ৰান্ত হৈছে মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত ভৰ্তি কৰোৱা হৈছে শইকীয়াক ৰাজ্যৰ প্ৰথমবাৰৰ বাবে কৰোনাত আক্ৰান্ত বিধায়ক পাথাৰকান্দিৰ বিধায়ক বিজেপি বিধায়ক কৃষ্ণেন্দু পাল আক্ৰান্ত হৈছে কৰিমগঞ্জৰ হাস্পাতালত ভৰ্তি কৃষ্ণেন্দু পালক বিধায়কজনৰ দেহৰক্ষীয়া গাড়ী চালক কোৱাৰেণ্টাইন বিধায়কৰ সংস্পৰ্শলৈ অহা আন কেইবাজনকো কোৱাৰেণ্টাইন কৰা হৈছে বিধায়কৰ পৰিয়ালৰ সদস্যক হোম কোৱাৰেণ্টাইন কৰা হৈছে 18জনত লোৱা হৈছিল বিধায়কজনৰ স্বাব বিজেপিৰ ভাৰ্চুৱেল ৰেলী সম্বোধন জেপি নাড্ডাৰ ফেচবুক আৰু ইউটিউবতো সম্প্ৰচাৰ এই ৰেলী গুৱাহাটী কলাক্ষেত্ৰত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিটিএডি দুৰ্নীতি উদঙালে ৰাজ্যপাল জগদীশ মুখীয়ে ৰাজ্যৰ অভিযোগৰ চৰ্জমিন তদন্তৰ পাছত ক্ষোভিত ৰাজ্যপাল ভংগ কৰিলে VCDC পৌৰসভা নগৰ সমিতি চেণ্ট্ৰেল ছিলেকশ্যন বৰ্ড BTEDত জব কাৰ্ডৰ বিয়াগুম কেলেংকাৰীত স্তম্ভিত হৈ পৰিল ৰাজ্যপাল জব কাৰ্ড দুৰ্নীতি এসপ্তাহৰ ভিতৰত তদন্তৰ নিৰ্দেশ বিতৰ্কিত গৰ্গ চেটাৰ্জীক শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী হিন্দু যুৱ ছাত্ৰ পৰিষদে উত্থাপন কৰিছে এই দাবী শিলচৰত কেইবাটাও সংগঠনৰ এই দাবী অসম সাহিত্য সভাৰ শিলচৰ শাখাৰো দাবী বৰাক ব্ৰহ্মপুত্ৰ ফ্ৰেণ্ডশ্বিপ মিছনৰো এই দাবী শীঘ্ৰে গাৰ্গ চেটাৰ্জীক গ্ৰেপ্তাৰৰ দাবী সংগঠনকেইটাৰ মহানগৰীৰ ড্ৰাগছৰ বিৰুদ্ধে অভিযান আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে চলালে অভিযান আঠগাঁও জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ এগৰাকী মহিলা আৰু এজন যুৱকক আটক কৰিছে মৃত যুৱক মহিলাগৰাকীৰ নাম মাৰ্জিনা খাতুন মহানগৰীৰ কাটাহবাৰীত ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাই আঠগাঁৱত গ্ৰেপ্তাৰৰ পাছতে ধৃত চতুৰ আলী স্বীকাৰোক্তিৰ ভিত্তিত কাটাহবাৰীত এটা পেকেট হেৰইনৰ সৈতে কেইবাটাও ড্ৰাগছৰ কণ্টেইনাৰৰ লগতে কেইবাখনো ৰূপৰ বিস্কুট জব্দ কৰিছে অপৰাধ শাখাৰ দলটোৱে পৰৱৰ্তী সময়ত ধৃত চতুৰক ভৰলু আৰক্ষী থানালৈ লৈ যোৱা হয় বোকাখাটৰ ৰজাবাৰীত পথ দুৰ্ঘটনাত ট্ৰাকে মহতিয়ালে দুই স্কুটি আৰোহীক তিতাতে নিহত ৰোমাংকৰ দাস নামৰ যুৱকজন সাধন দাস নামৰ আন এজন গুৰুতৰভাৱে আহত হৈছে ট্ৰাকখনৰ নাম্বাৰ হৈছে AS17B9816 আহত লোকজনৰ চিকিৎসালয়ত ভৰ্তি মাকুমৰ বেদজান চাহ বাগিচাৰ হত্যাকাণ্ড কৰ্তব্যৰত চকীদাৰক হত্যা কৰিলে দুৰ্বৃত্তই ৰাজু বৈজ্ঞ নামৰ চকীদাৰজনক হত্যা সন্ধানহীন হৈ আছে আন দুজনকৈ চকীদাৰ সন্ধানহীন হৈ আছে জকল মৰাণ আৰু অভিনন্দন বৰা পথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ ঘনে ঘনে সলনি হৈছে BTEDৰ নিৰ্বাচনী দৃশ্য BPFলৈ সমৰ্থন আগবঢ়াব NDFBৰ তিনিটাকৈ গোটে BPFলৈ আগবঢ়াব মুকলি সমৰ্থন সংবাদমেলৰ ঘোষণা সংগঠনটোৰ তিনি গোটৰ নেতৃত্ব অসম ভূমিত এইবাৰ মিজোৰামৰ আগ্ৰাসন কাছাৰ সীমান্তত অসমৰ মাটি দখল মিজোৰ সীমান্তৰ 2 কিলোমিটাৰ ভিতৰলৈ দখল কৰিছে মাটি অসমীয়া ব্যৱসায়িক প্ৰতিষ্ঠান জ্বলাইছে দুৰ্বৃত্তই সীমান্তৰ লয়লাপুৰত আতংকময় পৰিস্থিতি লংকাৰ খেতিপথাৰত ঘৰ বাৰীত কাকতি ফৰিঙৰ আতংক গছ বন ফল মূল খাই তহিলং কৰিছে জাকে জাকে কাকতি ফৰিঙে ক্ৰমান্বয়ে ফৰিঙৰ জাকে বংশবৃদ্ধিও কৰি গৈছে ফৰিঙৰ এই উপদ্ৰৱত আতংকিত হৈ পৰিছে লংকাবাসী উন্নয়নে ঢুকি নোপোৱা এটা অঞ্চল পঞ্চায়ত প্ৰতিনিধিয়ে আত্মসাত কৰিছে আঁচনি ধন গোৱালপাৰাৰ জলেশ্বৰৰ এটা পঞ্চায়তৰ দৃশ্য হাজদোবা গাঁও পঞ্চায়তত নাই কোনো ধৰণৰ উন্নয়নৰ ছবি বাঘজানক লৈ প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ নাটক প্ৰত্যাহাৰ কৰিলে পূৰ্বে ঘোষণা কৰা জননী বাঘজানৰ খনন উৎপাদন বন্ধ কৰিবলৈ দিছিল নিৰ্দেশ প্ৰত্যাহাৰ কৰিলে 19 জুনত জাৰি কৰা জাননী অইলৰ সৈতে হোৱা আলোচনাৰ পাছতে জাননী প্ৰত্যাহাৰ প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ কাণ্ডক লৈ এতিয়া ৰহস্য গৰাখহনীয়াই বিপদ মাতিছে নাৰায়ণপুৰৰ আৰু জামুগুৰিবাসীলৈ খহনীয়াত ক্ৰমে জাহ গৈছে বনপুৰৈ 3 নম্বৰ চেক বান্ধ বান্ধটো জাহ গ'লে লখিমপুৰ বিশ্বনাথলৈ নামিব দুৰ্যোগ লকডাউনত মঙলদৈৰ ক্ষুদ্ৰ উদ্যোগীৰ দুৰ্দশা বজাৰ বন্ধ থকাত বিক্ৰী হোৱা নাই উদ্যোগ উৎপাদিত সামগ্ৰী নষ্ট হৈ গৈছে বৃহৎ পৰিমাণৰ কেঁচা সামগ্ৰীসমূহ অসম মেঘালয় সীমান্তত সক্ৰিয় তেল চুৰি চক্ৰ সোণাপুৰ আৰক্ষীয়ে উৎখাত কৰিলে চোৰাং তেলৰ ঘাটি স্থানীয় ৰাইজৰ হেঁচাত অভিযান চলালে আৰক্ষীয়ে জব্দ হৈছে মজুত কৰি ৰখা কেইবাশ লিটাৰ তেল মেঘালয়ৰ তেল আনি বিক্ৰী কৰা হয় অসমত
নারায়ণপুৰত কোভিড-19ত আক্রান্ত চিকিৎসাকর্মীগৰাকীৰ নাম নিৰপেন কাকতি তেলাহী কোভিড হস্পিটেলত কর্মরত আছিল চিকিৎসাকর্মীগৰাকী চিকিৎসালয়খনত ল্যাবরেটরি টেকনিশিয়ান হিচাপে কর্মরত আছিল কর্মীগৰাকী চিকিৎসাকর্মীজনৰ ঘৰ নারায়ণপুৰৰ যমুনা মুখত লক্ষীমপুৰ অসমৰ চিকিৎসালয়ত কোভিড কক্ষত ভর্তি কৰোৱা হৈছে চিকিৎসাকর্মীগৰাকী ছয়গাঁৱৰ কুখ্যাত ডকাইতসহ কাজুভৰ্তি বাহন জব্দ কৰিছে ছয়গাঁৱৰ হাতীচলা পামৰ পৰা উদ্ধাৰ কৰা হৈছে কাজুভৰ্তি বাহন দুধনৈ আৰক্ষীয়ে জব্দ কৰিছে বাহনখন দুধনৈ চৰাইমাৰীৰ পৰা হাইজে কৰিছিল কাজুভৰ্তি বাহনখন আৰক্ষীয়ে ঘটনা জড়িত দুজনক গ্ৰেপ্তাৰ কৰিছে ভিতৰ কুখ্যাত ডকাইত আব্দুল হালিম আলী নামৰ আন এজন নলবাৰী জলসম্পদ বিভাগৰ চলিছে লুণ্ঠন ৰাজ মঠাউৰি নিৰ্মাণৰ নামত ব্যাপক অনিয়ম সংঘটিত নলবাৰীৰ বৰমুৰিকনাৰ পাগলাজিয়াৰ নদীৰ খহনীয়া ৰোধ কৰাৰ নামত ডেৰ কোটি টকা ধাৰ্য কৰা হৈছিল অতি নিম্নমানৰ কাম কৰিয়ে ধন আত্মসাতৰ অভিযোগ অভিযন্তা আৰু ঠিকাদাৰৰ বিৰুদ্ধে বিদ্যুতৰ ট্ৰেন্সফৰ্মাৰ বিকল হোৱাত গহপুৰত এটা কোৱাৰেণ্টাইন কেন্দ্ৰ বন্ধ কৰি দিয়াক লৈ তীব্ৰ আতংক বিৰাজ কৰিছে ৰাজ্যৰ মাজত যাৰ বাবে গণসংক্ৰমণৰ আশংকাই দেখা দিছে ৰাজ্যৰ মাজত বিভাগীয় কৰ্তৃপক্ষক তথা প্ৰশাসনক ইয়াৰ বাবে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে সচেতন নাগৰিকে দাবী জনাইছে কলিয়াবৰত অব্যাহত আছে বন্যহস্তী উপদ্ৰৱ নিশা খাদ্য সন্ধানত ওলাই অহা এটা বনৰীয়া হাতী জাকে উপদ্ৰৱ চলাই শাকমুঠি অঞ্চলত শাকমুঠিৰ যোগেশ তাঁতী আৰু লক্ষীৰাম তাঁতীৰ ঘৰ ভাঙি বিস্তৰ ক্ষতি সাধন কৰাৰ লগতে কেইবাঘৰৰ বাৰীৰ গছ গছনি ভাঙি অনিষ্ট সাধন কৰিছে কলিয়াবৰত বন বিভাগে ৰোধ কৰিব পৰা নাই বন্যহস্তী উপদ্ৰৱ মঙলবাৰে পুনৰ বৃদ্ধি পেট্ৰল ডিজেলৰ মূল্য পেট্ৰলত 28 পইচাকৈ বৃদ্ধি আনহাতে ডিজেলত 55 পইচাকৈ বৃদ্ধি প্ৰতি লিটাৰ পেট্ৰলত মঙলবাৰে গুৱাহাটীত 84.31 টকা ডিজেলত প্ৰতি লিটাৰ মূল্য 78.52 টকা নগাঁও স্বাস্থ্য বিভাগৰ বিৰুদ্ধে ক্ষোভ সেনা জোৱানৰ কোৱাৰেণ্টাইনত থকা তিনিগৰাকী সেনা জোৱানৰ ক্ষোভ তিনিদিন ধৰি স্বাস্থ্য বিভাগে লোৱা নাই কোনো ধৰণৰ ব্যৱস্থা দশন হাইস্কুলৰ কোৱাৰেণ্টাইন কেন্দ্ৰত আছে সেনা জোৱান খুব উজাৰি ভিডিঔ প্ৰস্তুত কৰিলে সেনাই কৰোনা ভাইৰাছৰ ঔষধ আৱিষ্কাৰ কৰাৰ দাবী কৰিছে যোগগুৰু ৰামদেৱে বিশ্বজুৰি বিজ্ঞানী মহলে দিনে ৰাতি একাকাৰ কৰি কৰোনাৰ প্ৰতিষেধক আৱিষ্কাৰ কৰাৰ পৰীক্ষা নিৰীক্ষা অব্যাহত ৰখাৰ সময়তে ৰামদেৱে দাবী কৰা কৰোনা উপশম কৰিব পৰা প্ৰথমটো আয়ুৰ্বেদিক ঔষধ মুকলি কৰে যোগগুৰুগৰাকীৰ মতে এই বনৌষধ সেৱন কৰাৰ ফলত 69% কৰোনা ৰোগী 3 দিনত আৰু 100% কৰোনা ৰোগী 7 দিনৰ ভিতৰতে সুস্থ হৈ উঠে তদুপৰি এই ঔষধ খালে কৰোনাত মৃত্যু হোৱাৰ সম্ভাৱনা একেবাৰে নোহোৱা হয় বুলিও তেওঁ দাবী কৰিছে এই ঔষধৰ গৱেষণা হৰিদ্বাৰৰ পতঞ্জলি ৰিচাৰ্চ ইনষ্টিটিউট আৰু জয়পুৰ নেশ্যনেল ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সে যুটীয়াভাৱে চলোৱা বুলি ৰামদেৱে দাবী কৰে কলিয়াবৰত বিদ্যুৎপৃষ্ট হৈ যুৱতীৰ মৃত্যু কলিয়াবৰৰ মিছা চাহবাগিচাৰ 2 নম্বৰ ৱাৰ্ডত সাজনী গড় নামৰ 27 বছৰীয়া যুৱতীগৰাকী বিদ্যুৎপৃষ্ট হৈ মৃত্যু হয় সঞ্জনা কল নামৰ এগৰাকী কিশোৰী বিদ্যুৎপৃষ্ট হোৱা কিশোৰীগৰাকীক বচাবলৈ যাওঁতে যুৱতীগৰাকীৰ মৃত্যু খাপতি লয় সঞ্জনা কলক সংকটজনক অৱস্থাত নগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে মহানগৰীৰ সৰ্বমুঠ 19খনকৈ পাহাৰ ভূমিস্খলনৰ প্ৰৱণ এলেকা হিচাপে জিলা প্ৰশাসনে চিহ্নিত কৰিছে এই ভূমিস্খলনৰ প্ৰৱণ এলেকা হিচাপে চিহ্নিত কৰা অন্যতম স্থান হৈছে নুনমাটিৰ নিজৰাপাৰাৰ পাহাৰ অঞ্চল এনে ভূমিস্খলনৰ এলেকাত অতি বিপদসংকুলভাৱে বাস কৰিছে শতাধিক লোকে যিকোনো মুহূৰ্তত এই স্থানসমূহত ধাৰাবাহিক বৃষ্টিপাতৰ ফলত সংঘটিত হ'ব পাৰে ভূমিস্খলনৰ ঘটনা সৰুসজাই কোৱাৰেণ্টাইন চেণ্টাৰত নাই পূৰ্বৰ ব্যস্ততা তাৰ মাজতো বিগত 3 মাহ ধৰি সৰুসজাই ৱাৰ্ডজনত নিৰৱিচ্ছিন্নভাৱে যুঁজি থকা বিষয়া কৰ্মচাৰীসকলক বিশেষভাৱে সম্ভাষণ জনাই অসম আৰক্ষীৰ এটা বাদ্যশিল্পী দলে বহিৰাজ্যৰ পৰা অহা লোকসকলক হতাশাত নুভুগিবৰ কাৰণে এই বিশেষ পদক্ষেপ হাতত লয় অসম আৰক্ষীয়ে আৰু ইয়াৰ সৈতে ছুপাৰফাষ্টৰ পৰা মৰাণা গগৈ বিদায় লৈছোঁ নমস্কাৰ